টাই আহোম যুব পৰিষদৰ বিনামূলীয়া চিকিৎসা শিবিৰ কাৰ্যসূচী। ডিব্ৰুগড় জিলাৰ অন্তৰ্গত টাই আহোম যুব পৰিষদৰ ৰংচঙী আঞ্চলিক সমিতিৰ উদ্যোগত ৰংচঙীত আজি বিনামূলীয়া চিকিৎসা শিবিৰ কাৰ্যসূচী সম্পন্ন কৰা হয়। নকাৰী মজলীয়া বিদ্যালয়ত অনুষ্ঠিত কৰা চিকিৎসা শিবিৰত 150+ স্থানীয় লোকক স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে প্ৰয়োজনীয় ঔষধো প্ৰদান কৰা হয়। বিনামূলীয়া স্বাস্থ্য শিবিৰত চিকিৎসা সেৱা আগবঢ়োৱা কাৰ্যসূচীত দুলিয়াজান অইল ইণ্ডিয়াই বিশেষভাৱে সহযোগিতা আগবঢ়ায়। হয়, আমাৰ বহুতে ভাল লাগিছে ইয়াত আহি পেলাই। আজি টাই আহোম যুৱ পৰিষদৰ ফালৰ পৰা তেওঁলোকে আমাক ইয়াত মাতিছে, আমি আহিছোঁ ইয়াত চাই দিয়ে। মই বহুত ভাল লাগিছে অইল ইণ্ডিয়াৰ ফালৰ পৰা। আৰু আমাৰ পিৰামল স্বাস্থ্যও ইয়াত বহুত যথেষ্ট, আমি মেডিচিনো প্ৰভাইড কৰিছে তেওঁলোকে পিৰামল স্বাস্থ্যৰ ফালৰ পৰা। তো আমাৰ ইয়াত সেই কামটো কৰি বহুত ভাল লাগিছে। আৰু আপোনালোকে ইয়াৰ ওপৰত আচলতে টেঙাঘাটত আৰু ক'ৰবাত আপোনালোকে এটা, হয়, আমি এনেকুৱা ধৰণৰ কেম্প আমি আমাৰ 24 লোকেশ্যনত আমি কৰি থাকোঁ। টেঙাঘাট এৰিয়াত, চাবুৱা এৰিয়াত আমি 24 লোকেশ্যনত আমি মাহৰ 24 দিনত আমি যাওঁ। আমাৰ দুজন ডক্টৰ, দুজন ফাৰ্মাচিষ্ট আৰু দুজন ANM আছে আমাৰ লগত। গোটেইখিনি কৰা হয়। আমাৰ ইয়াত হিমগ্ল'বিন, RBS গোটেইখিনি চোৱা হয়, ব্লাড প্ৰেছাৰ চোৱা হৈছে। হয়, নিশ্চয় পৰা যায়। আমি মেজৰ বেমাৰ থাকিলে ইয়াত আমি প্ৰিলিমিনাৰী ট্ৰিটমেণ্টখিনি দি পেলাই তেওঁকেতো আমি ৰেফাৰ কৰিব লগা হয় আৰু মেডিকেল কলেজ বা তেনেকুৱা জেগাত ৰেফাৰ কৰা হয়। উল্লেখ্য যে ৰংচঙীৰ বিভিন্ন গাঁৱৰ পৰা অহা লোকক চিকিৎসা প্ৰদান কৰে ডক্টৰ আশাফুল বাহৰ, ডক্টৰ আমন গুপ্তা, ফাৰ্মাচিষ্ট প্ৰিয়ংকা বৰা, মুকুন্দ মাধৱ নাথ, হেবিকা পৰিণীতা চেতিয়া আৰু শান্তিমণি কলিতাই। হয়, আমি টাই আহোম যুৱ পৰিষদ অসম ৰংচঙী আঞ্চলিক সমিতিৰ উদ্যোগত আৰু অইল ইণ্ডিয়া লিমিটেড দুলিয়াজানৰ সহযোগত আমি বিনামূলীয়া স্বাস্থ্য শিবিৰ এটা নকাৰী মজলীয়া বিদ্যালয়ত আমি লৈছিলোঁ। আৰু ইয়াত 200+ ৰোগী আমি ইয়াত উপস্থিত হৈছিলে, নিজৰ চিকিৎসা প্ৰদান কৰি গৈছে আৰু নিজৰ সৰু সুৰা বেমাৰো ইয়াত দেখাই যাব পাৰিছে। আৰু আপোনালোকৰ বৈদ্যুতিক মাধ্যমৰ ফালৰ পৰা আমি অইল ইণ্ডিয়া লিমিটেডক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। আমাৰ অঞ্চলটো নগৰ অঞ্চলৰ পৰা বহুতখিনি ভিতৰুৱা হয়, সেই অঞ্চলত গাঁৱলীয়া মানুহ কিছুমানে বাহিৰত গৈ দেখাবলৈ যোৱাটো অলপ যান্ত্ৰিক অসুবিধাও হয়। আৰু ইয়াতে অইল ইণ্ডিয়া লিমিটেডত এইটো সুযোগ পাইছে, তাৰ কাৰণে অইল ইণ্ডিয়া লিমিটেডক আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। উক্ত বিনামূলীয়া চিকিৎসা শিবিৰ কাৰ্যসূচী বিশেষভাৱে পৰিচালনা কৰে ৰংচঙী আঞ্চলিক টাই আহোম যুৱ পৰিষদৰ সভাপতি অভিজিৎ গগৈ আৰু সম্পাদক অপু ফুকনে। কাৰ্যসূচীত অংশগ্ৰহণ কৰে ডিব্ৰুগড় জিলা টাই আহোম যুৱ পৰিষদৰ কাৰ্যকৰী সভাপতি ভানুৰঞ্জন গগৈয়ে। ৰংচঙী আঞ্চলিক টাই আহোম যুৱ পৰিষদৰ এনেধৰণৰ কাৰ্যসূচীৰ সফল ৰূপায়ণ কৰাৰ বাবে অঞ্চলৰ ৰাইজে যুৱ পৰিষদক ভূয়সী প্ৰশংসা কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, টেঙাখাট লাইভ।